সকলোকে কন্দুৱাই গুচি গ'ল জনপ্ৰিয় অভিনেতাৰ কিশোৰ দাস। গুৱাহাটীত চিকিৎসাৰ অন্তত উন্নত চিকিৎসাৰ বাবে মুম্বাইৰ পাছত হায়দৰাবাদলৈ যোৱালৈকে কিশোৰে নিজেও সেই আশাই পুহি ৰাখিছিল। কৰ্কট ৰোগত আক্ৰান্ত কিশোৰে যান্ত্ৰণাক প্ৰশ্ৰয় দিয়া নাছিল। চিকিৎসালয় বিচনাটো সক্ৰিয় হৈ আছিল কিশোৰ দাস। শেহতীয়াকৈ কিশোৰ দাসে 24 জুনত মুক্তি পোৱা দাদা তুমি দুষ্ট বৰ অভিনয় কৰিছিল। গানৰ সৈতে অভিনয়ৰ সম্পৰ্কৰ অভিনয়ৰ সৈতে হৃদয়ৰ টান আছিল কিশোৰৰ। ঈশ্বৰৰ ইচ্ছাক কোনেও বাধা দিব নোৱাৰে। কিশোৰৰ ঘৰখনত কিশোৰৰ অকলশৰীয়া মাতৃক কোনে সান্ত্বনা দিব, সেই ভাষাৰ কাৰ আছে? সকলোৱেতো ভাবিছিল কিশোৰ উভতি আহিব, কিন্তু তেখেত উভতি নাহিল। শেষত জনপ্ৰিয় অভিনেতাজনৰ আত্মাই চিৰশান্তি লাভ কৰক। যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক। তেখেত য'তে আছে যেন সুখত থাকে।